নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু PNRD তথা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ফালৰ পৰা আহিছে ভালেসংখ্যক নতুন নিযুক্তিৰ নটিফিকেশ্যন। আৰু এইটো যিটো আপোনালোকৰ নটিফিকেশ্যন, এইটো আহিছে অসম চৰকাৰৰ যিটো কেবিনেট মিটিং হৈ থাকে মাজে মাজে, সেই কেবিনেট বৈঠকত আপোনালোকৰ এইটো দিছে নটিফিকেশ্যন। আৰু এই কেবিনেট মিটিংটো অনুষ্ঠিত হৈছে 17 ডিচেম্বৰ তাৰিখে। আৰু ইয়াতে আপোনালোকে দেখা পাব, এইটো অসম চৰকাৰৰ মুখ্যমন্ত্ৰী তথা হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত হৈছিল। আৰু তাতে আপোনালোকৰ সিদ্ধান্ত লৈছে যে যিখিনি অসম চৰকাৰৰ PNRD তথা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ভেকেঞ্চি খালী হৈ আছে, সেইখিনি সোনকালে ফিল আপ কৰিবৰ কাৰণে অনুমোদন জনাইছে। গতিকে আপোনালোকে ইয়াতে দেখা পাব 1, 2 আৰু 3 এনেকুৱা তিনিটা পেজ আছে। ইয়াতে প্ৰথম পেজটোতে আপোনালোকে দেখা পাব, মই দেখাই আছোঁ, তো ইয়াতে আপোনালোকে দেখা পাব অসম চৰকাৰ কেবিনেট বৈঠক 17 ডিচেম্বৰ 2021। তো অসম চৰকাৰৰ যিটো মাজে মাজে কেবিনেট বৈঠক হৈ থাকে, তাতে নতুন নতুন কিছুমান সিদ্ধান্ত লোৱা হয়। আৰু ইয়াতে আপোনালোকৰ 17 ডিচেম্বৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত তাতে লৈছে যে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত যিখিনি ভেকেঞ্চি খালী হৈ আছে, সেইখিনি অতি সোনকালে এডভাৰ্টাইজমেণ্ট আহিব। আৰু ইয়াতে চাব নিযুক্তি আৰু পুনৰ পদবীকৰণ, ইয়াতে চাব আপোনালোকৰ যিটো পঞ্চায়ত আৰু ৰুৰেল ডিপাৰ্টমেণ্টত খালী হৈ আছে, তাতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ বাবে 1391টা ভেকেঞ্চি পদ খালী হৈ আছে। তাৰে ভিতৰত তৃতীয় বৰ্গৰ কাৰণে আছে 1040টা, আৰু চতুৰ্থ বৰ্গৰ কাৰণে আছে 377, অৰ্থাৎ 377, আৰু চালকৰ কাৰণে আছে 10টা ভেকেঞ্চি। এই এডভাৰ্টাইজমেণ্টখিনি আপোনালোকে অতি সোনকালে পাব। আৰু ইয়াতে নতুন কিছুমান আইন আছে আপোনালোকৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণী বৰ্গৰ কাৰণে, সেইখিনি ইয়াতে উল্লেখ কৰা আছে, আপোনালোকৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছোঁ এইকেইটা পাৰে। গতিকে আপোনালোকৰ যেতিয়া এডভাৰ্টাইজমেণ্টখিনি আহে আমাৰ অফিচিয়েল ৱেবছাইটত চাব পাৰিব। আৰু যিকোনো ধৰণৰ আপডেট পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু এতিয়ালৈকে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো দবাই ৰাখিব। আৰু যদি আমাৰ অফিচিয়েল হোৱাটছএপ গ্ৰুপত জইন হ'ব বিচাৰে, তেতিয়াহ'লে আপডেটখিনি আপোনালোকে লিংক লগালগ পাই থাকিব। ডিছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ দিয়া আছে, তাতে মেছেজ কৰিব পাৰে। তো এইখিনি আছিলে ইনফৰমেশ্যনখিনি, ধন্যবাদ।